অন্ত দা, মোৰ কিন্তু বৰ ভয় লাগিছে। তোমালোকৰ মাহঁতে মই অজাতি বুলি গম পালে মোক বাৰু আদৰি ল'বনে? স্নেহা, মাহঁতে আমাক আদৰি ল'বনে নাই সেই কথা মই তোমাক এতিয়াই কৈ দিব নোৱাৰিম। কিন্তু আমি বিয়া যিহেতু পাতিলোৱেই, এতিয়া যিকোনো পৰিস্থিতিৰে সন্মুখীন হ'ব লাগিব আৰু। তুমি ঠিকেই কৈছা, বাৰু যি হয় দেখা যাব। তুমি এতিয়া মা দেউতাক মাতাচোন ইয়ালৈ। দেউতা, অ' দেউতা, মা, চাওঁ এইফালে ওলাই আহাচোন। অঁ জয়ন্ত, কিন্তু তই এইটো সাজত আহিলি যে, আৰু লগত এইজনী কোন হয়? হেৰা লিলি, শুনিছানে? চাওঁ এইফালে আহাচোন, তোমাৰ পুতেৰে বৰ ডাঙৰ কাম এটা কৰিলে নহয়, সোনকালে আহা। জয়ন্ত, তই আমাক নজনোৱাকৈ ইমান ডাঙৰ সিদ্ধান্ত এটা কেনেকৈ ল'লি? ইমান ডাঙৰ সিদ্ধান্তটো তোৰ মাৰ বাপেকহালক জনাব লাগে বুলি তই নাভাবিলি? এইখিনি দেখিবলৈকে তোৰ পঢ়ুৱাই শুনাই ইমান শিক্ষিত কৰিলোঁ হা, আৰু তই এইটো কৰাৰ আগত দেউতাৰ মান সন্মানৰ কথা এবাৰো মনত নেপেলালি কিয়? এতিয়া বাপেৰে মানুহৰ আগত মুখ কেনেকৈ উলিয়াব হা? তই সকলো শেষ কৰিলি আমাৰ। মায়ে ঠিকেই কৈছে জয়ন্ত, ময়ো তোৰ পৰা এনেকুৱা এটা আশা কেতিয়াও কৰা নাছিলোঁ। তই ইমান ডাঙৰ ভুল এটা কেনেকৈ কৰিলি? আগত মই কোনোবাই ভুল কৰিলে ডাঙৰ ডাঙৰ কথা শুনাইছিলোঁ, এতিয়া সেইসকল লোকে মোৰ ওপৰত হাঁহিব। মই সঁচাকৈ আজি বৰ বেয়া পাইছোঁ তোক। তই এইটো কাম কৰাৰ আগত এবাৰতো আমাক জনাব পাৰিলি হয়, তেতিয়াতো আমি গাঁৱৰ মানুহক দেখাকৈ তোক বিয়া পাতি দিলোঁহেঁতেন। কিন্তু মনে মনে ইমান ডাঙৰ এটা কাম কৰিবলৈ কি কাৰণ আছিল ক? দেউতা, আমি ভুল কৰিলোঁ হয়, সেইটো মানিছোঁ। কিন্তু এই ভুলটো কৰিবলৈ আমাক পৰিস্থিতিয়ে বাধ্য কৰালে, সেইবাবে তোমালোকক নজনাকৈ এনেকৈ মন্দিৰত বিয়া হ'বলগীয়া হ'ল। আৰু তোমালোকে যদি আমাক ক্ষমা কৰি নিদিয়া, তেতিয়াহ'লে আমি এইখন ঘৰৰ পৰা একেবাৰে ওলাই গুচি যাম দেউতা। জয়ন্ত, তই এনেকুৱা কথা কৈছ কিয়? আৰে তোৰ বাহিৰে আমাৰনো আৰু কোন আছে হা? তয়ে আমাৰ একমাত্ৰ সন্তান, আৰু তয়ো যদি ঘৰৰ পৰা ওলাই গুচি যাওঁ আমি কাক লৈ জীয়াই থাকিম? এইবিলাক কথা কেতিয়াও নাভাবিবি। ভুল কৰিলি কৰিলি আৰু, এতিয়া উপায়তো নাই, কিন্তু ঘৰখন এৰি যাব নোৱাৰ। তই আমাক খোলাকৈ ক'ব পাৰিবিনে তোৰ এনে কি পৰিস্থিতি হ'ল, যাৰ বাবে তই আমাক নজনোৱাকৈ এই ছোৱালীজনীক ইমান কম সময়তে বিয়া পাতি আনিব লগা হ'ল যে? মানে দেউতা, আমি দুটাই বহুত দিনৰ পৰা প্ৰেমৰ সম্পৰ্কত আছোঁ, এতিয়া আৰু আমি এটাই আনটোক এৰি থকাৰ কথা চিন্তাই কৰিব নোৱাৰোঁ। ইফালে স্নেহান্তৰ ঘৰত তাই বিয়াৰ বাবে যা যোগাৰ চলাইছে, সেয়ে ভাবিলোঁ মই ঘৰত যদি কথাটো আপোনালোকক কওঁ, আপোনালোকেও আমাৰ সম্বন্ধটো মানি নল'ব। সেয়ে আপোনালোকক কোৱাৰ আগতেই মই এক মন্দিৰত বিয়া পাতি লৈ আহিলোঁ। জয়ন্ত, মই এটা কথা বুজি পোৱা নাই, তহঁতৰ সম্বন্ধটোৰ কথা আমাৰ আগত ক'লে আমি মানি নল'ম বুলি তই কিয় ভাবিলি? কাৰণ মা, স্নেহা আমাৰ জাতটোতকৈ অলপ নিম্ন জাতৰ ছোৱালী। সৰ্বনাশ কৰিলি আৰু জয়ন্ত, তই সকলো সৰ্বনাশ কৰিলি। যিকণ মান সন্মান বাকী ৰ'ব বুলি ভাবিছিলোঁ, এতিয়া সেইকণো তই শেষ কৰিলি। এই জাতকোণ নাইকিয়া এইজনীক তই আমাৰ ঘৰৰ বোৱাৰী কৰি আনিলি যে! তোক ইমানকৈ পঢ়ুৱাই শুনাই এনেকুৱা ফলাফল পাম বুলি আগতে গম পোৱা হ'লে তোৰ লগত এনেকৈ পইচা পানী নেপেলালোহেঁতেন। তোক উচ্চ শিক্ষা দি কি হ'ল হা? আমাৰ নাক কাটি হাতত ল'ব পৰা অৱস্থা কৰিলি। তোৰ পৰা এইটো আশা কেতিয়াও কৰা নাছিলোঁ জয়ন্ত। কিন্তু মা, মই ভাবোঁ মই স্নেহাক বিয়া পাতি একো ভুল কৰা নাই। তাই অজাতি হ'ল বুলিয়েই কি তাইক মোৰ জীৱনৰ স্থান দিব নোৱাৰিম নেকি? তাই কিমান ভদ্ৰ আৰু নম্ৰ ছোৱালী, পঢ়া পাতিটো বহুত চোকা, তাই ডক্টৰেট ডিগ্ৰীও লাভ কৰি থৈছে। ইয়াৰ পাছতো তাইক মই অজাতি বুলিয়েই মোৰ জীৱনৰ পৰা ত্যাগ দিম? এইটো হ'বই নোৱাৰে। হ'ব আৰু, ইমান হুলস্থুল কৰিব নালাগে। বিয়া পাতি আনিলে যেতিয়া তাই এতিয়া এইখন ঘৰৰে বোৱাৰী, যা ভিতৰলৈ লৈ যা। আৰু লিলি, তুমিও যোৱা, ইহঁত হালক খাবলৈ কিবা এটা যোগাৰ কৰি দিয়াগৈ। মই নোৱাৰোঁ দেই, জাতকোণ নাইকিয়া অজাতিজনীক মই ৰান্ধি বাঢ়ি খুৱাবলৈ হ'লে নোৱাৰোঁ। আপুনি এই অজাতিজনীক ঘৰৰ বোৱাৰী বুলি ক'বলৈ কেনেকৈ পাৰিছে? মই তাইক জীৱনতো মোৰ ঘৰৰ বোৱাৰীৰ স্থান দিব নোৱাৰোঁ, মোক বিয়া নাপাব। তহঁতো ইয়াত এনেকৈ ৰৈ আছ যে, ভিতৰলৈ যা। ঠিক আছে দেউতা। স্নেহা, তুমি বেগত কাপোৰ সামৰিয়াই আছা নেকি? অঁতো আকৌ, যিমানখিনিহে কাপোৰ উলিয়াই থৈছে, ইমান সময় লাগিছে সামৰিবলৈ। স্নেহা, কালিলৈ পুৱাই মই এইখন ঘৰৰ পৰা কামৰ জেগালৈ যাবগৈ লাগিব। তুমি মই নাথাকিলে এইখন ঘৰত থাকি কষ্ট পাবা নেকি বাৰু? নাই নাই, মই এইখন ঘৰত থাকি আকৌ কিয় কষ্ট পাম? মোৰ কথা চিন্তা কৰি থাকিবগৈ নালাগে, তাত গৈ তুমি নিজৰ কামতহে মন দিবা আকৌ। হা, দেউতাই বাৰু তোমাক বোৱাৰী হিচাপে মানি ল'লে, কিন্তু মায়ে চোৱাচোন তোমাক কিমান বেয়া বেয়াকৈ কথা শুনায়। তুমি আকৌ মাৰ কথাবিলাক মনত সোমোৱাই নল'বা, মাৰ মনৰ পৰা পুৰণিৰ নীতি নিয়মবিলাক যোৱাই নাই, সেইবাবেহে আজিও জাতিকুলৰ ভেদভাৱ কৰি আছে। জয়ন্তদা, ইমান বছৰে মোৰ লগত প্ৰেমৰ সম্পৰ্ক কৰি তুমি মোক চিনি নাপালানে? এইবিলাক পৰিস্থিতিত মই নিজকে চম্ভালি ল'ব পাৰিম, তুমি এইবিলাক লৈ অলপো চিন্তাই নকৰিবা। আৰু স্নেহা,
কিবা কষ্ট পালে মোক সকলো খুলি ক'বা আকৌ, মই মনতে দুখ পাওঁ বুলি মোৰ পৰা কথা লুকুৱাই নাৰাখিবা। এ বাবা হ'ব নেকি, ইমানো আৰু চিন্তা কৰিব নালাগে, মই তোমাৰ মা দেউতাৰ লগতে থাকিম। দেউতাইতো মোক নিজৰ বোৱাৰী হিচাপে মানি ল'লে, মায়ে দুই এটা কামকৈ কথা ক'ব পাৰে, কিন্তু মই সেইবোৰ কথা মনত ধৰি নাথাকো নহয়। এইবিলাক লৈ তুমি চিন্তা নকৰিবা, তাত গৈ নিশ্চিন্ত মনে কাম কৰিবা, আৰু কালিলৈ ৰাতিপুৱা সোনকালে উঠিব লাগিব। আহাচোন আহা, কিকেইটা কাপোৰ আছে দুইটা সামৰি লওঁ। বা তেতিয়াহ'লে ময়ো তোমাক হেল্প কৰি দিওঁ। দেউতা মই যাবলৈ ওলালোঁ। অ তই ওলাই মেলি একেবাৰে আজৰি, পিছে তাত গৈ ভালকৈ থাকিবি, ঘৰৰ কথা চিন্তা কৰি নাথাকিবি, এইখন ঘৰত চম্ভালিবলৈ মই আছোঁ নহয়। দেউতা যিমান যি হ'লেও অলপ চিন্তা লাগিবই, কাৰণ আপুনিতো দেখি যে মায়ে স্নেহা কেনেকুৱাকৈ ব্যৱহাৰ কৰে, তথাপিতো আপুনি আছে যেতিয়া অলপ নিশ্চিন্ত হৈ থাকিব পাৰিম, স্নেহাক আপুনি চাব আৰু। হ'ব হ'ব যা, বোৱাৰীক লৈ একেবাৰে চিন্তা কৰিব নালাগে। অঁ কি গ'ল, আৰু এতিয়া জয়ন্ত নথকাৰ সুযোগ লৈ তুমি আকৌ বোৱাৰীৰ ওপৰত অত্যাচাৰ নচলাবা। কি যে কথাবোৰ কয় আৰু, তাইক নহয় কয় অত্যাচাৰ চলাওঁ, অজাতি এজনীক যেনেকুৱা ব্যৱহাৰ কৰিব লাগে মই তেনেকুৱাই ব্যৱহাৰ কৰোঁ, আৰু সেইটোক অত্যাচাৰ বুলি মই ভবা নাই। দেউতা চাহ লওক, মা চাহ লওক। কিমানবাৰ ক'ব লাগে, তই মোক চাহ তামোল একো দিব নালাগে, তোৰ দৰে অজাতি এজনীৰ হাতেৰে মই একো পানী এটুপিও নাখাওঁ, তই বাৰে প্ৰতি মোক এনেকৈ চাহ পানী দি থাকিব আহ যে, ইমান সাহস ক'ৰ পৰা আহে তোৰ হা? তুমি এইটো কি কাম কৰিলা, তুমি পাহৰিলা নেকি মই এজন অৱসৰপ্ৰাপ্ত শিক্ষক হয়, এজন অৱসৰপ্ৰাপ্ত শিক্ষকৰ পত্নী হয় তোমাৰ মানসিকতা এনেকুৱাই নে? চি তোমাৰ ইমান নিজ মানসিকতা দেখি মোৰ বৰ লাজ লাগিছে আজি। এই বিষয়ে একো নক'ব, এই অজাতিজনী ঘৰত সোমোৱাৰ পৰা গাঁৱৰ মানুহে আমাক এঘৰীয়া কৰিলে, এতিয়া ঘৰতে অকলে অকলে থাকি কিমান অশান্তি লাগে মইহে জানিছো, এইজনীৰ পৰাই হৈছে চব, এই অজাতি এইজনীয়ে মোৰ ল'ৰাটোক ল'ৰাজাতো কৰিলে, মোৰটো তাই ফলীয়া কৰি ল'লে, তাৰ পাছত এইজনী টেকটোত ওলমি গুচি আহিলে, এতিয়া মোৰহে বিপদ হৈছে সকলো ফালে। এই ঘৰখনত আৰু অলপ সময় থাকিলে মই পাগল হৈ যাব লাগিব, এই ঘৰখনৰ পৰা ওলাই যোৱাই ভাল হ'ব, ইমান নিজ মানসিকতা মানুহৰ লগত মই একেলগে বহি থাকিব নোৱাৰোঁ, মই ওলাই যাওঁ ঘৰৰ পৰা। কি এখিনি ৰৈ ঘৰিয়ালৰ চকু পানীটো কি আছ, ল'ৰাটোক ফুচুলাই ফুচুলাই আমাৰ ঘৰত বোৱাৰী হৈ ল'লি নহয়, তোৰ জহতে এতিয়া মই মানুহজনেও মোক দেখিব নোৱাৰা হ'ল, ইমান ডাঙৰ ডাঙৰ কথা শুনাইছে, যা তই মোৰ মুখৰ আগৰ পৰা আঁতহি যা। ছোৱালী পলুৱাই আনিলে নহয়, তাকো ছোৱালীজনী বোলে অজাতি। এইজনা মাষ্টৰে দেখোন গাঁৱৰ সকলোকে জ্ঞান পাঠ পঢ়ুৱাই থাকে, এতিয়া নিজৰ পুতেকে এনেকুৱা এটা ভুল কাম কৰিব লাগেনে বাৰু? শুন ৰ, মাষ্টৰ এইফালেকে আহিছে, মাত এষাৰ লগাওঁ, লগতে কথাটোও সোধোঁ। এই মাষ্টৰ ইমান খৰখেদাকৈ কোনফালে যায় নহয়নে? এনেকুৱা ক'ৰবাত যাবলগীয়া নাই, এনেহে গাঁওখনত অকণমান পাক এটা মাৰোঁ বুলি ওলাই আহিলোঁ। পিছে মাষ্টৰ গাঁৱত কথা এটা শুনিছোঁ, হয় সপায় আপোনাৰ ল'ৰাটোৱে ছোৱালী পলুৱাই আনিলে, তাকো বোলে অজাতি ছোৱালী, হয় নেকি? হয় হয়, মোৰ ল'ৰাটোৱে আজি এসপ্তাহমানৰ আগত ছোৱালী এজনী আনি ঘৰ সোমোৱালেহি, আৰু গাঁৱতো সেইটো কথাই বুবুবাকে বাকে ওলাইছে, সকলোৱে কৈছে বোলে মাষ্টৰে দেখোন লোকক ইমান জ্ঞান পাঠ দি থাকে, এতিয়া নিজৰ পুতেকে এনেকৈ ছোৱালী আনি মনে মনে ঘৰ সোমোৱাইছেহি, তাকো বোলে অজাতি ছোৱালীহে, আপোনালোকেনো সেই অজাতি ছোৱালীজনী কিয় ঘৰত সোমোৱাব লাগে, সেইজনী ঘৰত সোমোৱাৰ পৰা আপোনালোকক গাঁৱৰ পৰাও যেনে এঘৰীয়া কৰা নাই। বা তই এইবোৰ কথা কাক কৈ আছ মন কৰিছ নাই, তই এইবিলাক জাত পাতৰ কথা মোৰ আগত ক'ব আহিছ যে, মোৰ সেইজনী বোৱাৰী অজাতি হ'ব পাৰে, কিন্তু তাই ডক্টৰেট ডিগ্ৰী পাছ কৰি থৈছে গম পাৱ, আমাৰ গাঁৱৰ জাতৰ কেইজনী ছোৱালীয়ে ইমানখিনি পঢ়া শুনা কৰিছে হা, আৰু তই যে মোৰ ঘৰত চকু দিছ, তোৰ যে জীয়াৰে দুটা সন্তান এৰি ঘৰত আছেহি, সেইটো পিছা কি কৰিছ, সেইটো শৃংখলা এটা মাৰ, লোকৰ ঘৰলৈ চকু দিয়াতকৈ নিজৰ ঘৰৰে শৃংখলাটো মাৰি ল। হয় মাষ্টৰ আপুনি ঠিকেই কৈছে, পিছে মই গৈ থাকোঁ দিয়ক, মোৰ ঘৰতো বহুত কাম আছে, তাৰ কথা ক'লোঁ নহয় সেইবাবে পলাল এইখিনিৰ পৰা, আৰে মোক গাঁৱৰ ৰাইজে এঘৰীয়া কৰিছে তাত মোৰে কোনো প্ৰব্লেম নাই, তাহাঁতৰ কি, এই মানুহবিলাকৰ আগৰ পুৰণিকলীয়া চিন্তাবোৰ কেতিয়াও সলনি নহয়, আৰু যাওঁ আৰু আগলৈ উভতি যোৱা ভাল হ'ব, গাঁৱৰ মানুহবিলাকৰ কথাবোৰ শুনিলে খংহে উঠে। মোক বাৰু মোৰ শাহুমায়ে কেতিয়া বুজি পাব, কিয় ইমান প্ৰতিটো কথাতে অজাতি অজাতি বুলি মোক তুষ্ট জ্ঞান কৰি থাকে, অজাতি হ'লোঁ বুলিয়ে মোৰ গাৰ তেজৰ গঢ়ন তেওঁলোকতকৈ সুকীয়া নেকি, ময়োতো মানুহে মোৰ দুখ পাবলগীয়া কথাবোৰ কিয় কৈ থাকে, মায়ে অলপো বাৰু মোৰ বাবে কিয় বেয়া নালাগে।
মোৰ ল'ৰাটোৰ মনটো ফুচুলালি নহয়, লাহে লাহে এতিয়া মোৰ মানুহটোৰো মনটো সলনি কৰিছে। তোৰ পৰাই মোৰ মানুহটোৱেও দেখিব নোৱাৰা হৈছে মোক। তই আহি এনেকৈ ঘৰিয়ালৰ চকু পানী টুকি টুকি বিচনাত উঠি থাকিলে ঘৰৰ বাহিৰৰ কামবিলাক কোনে কৰিব হা? কিটচেনৰ কামহে তোক কৰিব নিদিওঁ। ঘৰৰ বাহিৰৰ এইবিলাক চোৱা পাতনি চাফা তাফা কৰা কামবিলাক তই কৰিব পাৰ নহয়, সোনকালে সেইখিনি চাফা কৰিব লাগে। হ'ব মা, মই গৈছোঁ, আপুনি বহলকচোন। একদম সোনকালে এইদৰে বিচনাত পৰি পৰি চকু পানী টুকি থাকিলে পেটটো নভৰে। তোৰ পৰাই ঘৰ গাঁৱৰ পৰা এঘৰীয়া হৈ থাকিবলগীয়া হৈছে নহয়, আৰু কিমান সহ্য কৰিম মই, সোনকালে। অ' লীলা, ঘৰত আছনে? ওলাই আছোন। কোননো আহিছে? বহকচোন, বাহিৰতে পীড়া আছে নেকি? মই গৈছোঁ। লীলা, তোৰ ল'ৰাটোৱে ইমান ডাঙৰ এটা ভুল কৰিব বুলি ভবাই নাছিলোঁ। তাৰ ভুলৰ বাবে এতিয়া তহঁতে শাস্তি পাবলগীয়া হৈছে। ইমানখন গাঁৱত অকলে এঘৰীয়া হৈ থাকিব লগা হৈছে, থাকি এনেকৈ ভাল পাইছ জানো? কি কৰিব আৰু, জয়ন্তয়ে যে ইমান এটা ডাঙৰ ভুল কৰিব মই কেতিয়াও ভবা নাছিলোঁ। উচ্চ শিক্ষাৰে শিক্ষিত কৰি শেষত মই এয়াহে ফল পাইছোঁ, বুজিছে? তামোল খাওকচোন। তুমি বেয়া নাপাবা বোৱাৰী, তুমি দিয়া তামোলখন মই খাব নোৱাৰোঁ। মই তামোলখন দিওঁতে কিবা নিয়ম ভুল কৰিছোঁ নেকি? আপুনি মই দিয়া তামোলখন খাব নোৱাৰোঁ বুলি কৈছে যে। এই তামোলখন দিয়াত নিয়ম ভুল কৰা নাই, কিন্তু তোমাৰ দৰে অজাতি ছোৱালী এজনী হৈ মোক এইদৰে তামোল যাচিবলৈ অহাটোহে ভুল কৰিছা, বহুত ডাঙৰ ভুল কৰিছা। তোক এইদৰে তামোল আনি দিবলৈ কোনে কৈছিলে হা? তোক মই পাছফালৰ চোৱা পাতনিখনহে চফা কৰিব কৈছিলোঁ। এনে গোসানীজনী আহিছে, গাঁৱৰ পাঠেকীজনীক আকৌ তামোল দিয়ে অজাতি এইজনীয়ে। ঐ, ভিতৰলৈ যা। মা, মই পাছফালৰ চোৱা পাতনিখনকে চফা কৰোঁগৈ। ঘৰ বাহাদুৰী দেখিলোঁ আৰু তোৰ বোৱাৰী আৰু। এইজনীক তই ঘৰৰ পৰা খেদি নিদিয় কিয়? এইজনীক খেদি দিলেই দেখোন তহঁতে গাঁৱৰ মানুহৰ লগত আকৌ লগ হ'ব পাৰিবি। আৰু মোৰ পাঠেকীজনী হৈ আপুনি আমাৰ লীলাক বৰ ভাল বুদ্ধি এটা দিছেহি দেই, আপোনাক মই মানিছোঁ কিন্তু। লীলা, মই এতিয়া গৈহে থাকোঁ, গাঁৱৰ মানুহে ঘৰত সকাম এটা আছে, মই পাহৰিছিলোঁৱে। ভাল ভাল মানুহৰ পৰা তুমি বুদ্ধি লৈ থাকা, সেইবাবে এনেকৈ বোৱাৰীজনীক অত্যাচাৰ কৰিবলৈ তোমাৰ অলপো বেয়া নালাগে। সেই অজাতিজনীক আপুনি আপোনাৰ বোৱাৰী হিচাপে ভাবিব পাৰে, কিন্তু মই এই কুলক্ষণীয়া জাতকুল নাইকিয়াজনীক মোৰ বোৱাৰী হিচাপে কেতিয়াও ভাবিব নোৱাৰোঁ। দেউতা, আপোনাক মোৰ দৰকাৰী কথা এটা ক'ব লগা আছিলে। কোৱা বোৱাৰী, কিনো এনে দৰকাৰী কথা আছে, সোনকালে কোৱা। দেউতা, ডক্টৰৰ চাকৰিৰ বাবে ইণ্টাৰভিউ ওলাইছে, আৰু আমাৰ এখেতে ফোন কৰি মোক সেই ইণ্টাৰভিউ দিবলৈ কৈছিলে। এতিয়া আপোনালোকে বা কি কয়? নালাগে নালাগে অ' জাত নাইকিয়া গোসানী, আপুনি ডক্টৰৰ এইবাবে ইণ্টাৰভিউ মাৰিবলৈ যাব নালাগে। জাতকুল নাইকিয়া এজনী হৈ ঘৰ আহি সোমাই এখন ওলট পালত কৰিছে, আকৌ এতিয়া ডক্টৰৰ ইণ্টাৰভিউ মাৰিবলৈ গৈ গাঁৱত হাঁহিয়াতৰ পাত্ৰ হ'ব নালাগে। তই এনেও ডক্টৰৰ চাকৰি নাপা, আৰু যেনিবা ভাগ্যৰ বলত কেনেবাকৈ ডক্টৰৰ চাকৰি পালিয়েই, তোৰ দৰে অজাতি এজনীৰ হাতেৰে কোনেনো বেজি ল'ব? নালাগে নালাগে, ঘৰতে থাক। আৰে, তুমি এইজনীৰ কথা নুশুনিবা, তোমাৰ শাহুৰৰ মূৰৰ বিকৃতি ঘটিলে, তুমি যোৱা, তোমাৰ ইণ্টাৰভিউৰ বাবে সাজু হোৱাগৈ। দেউতা, তোমাৰ সঁচাকে মাথাৰ বিকৃতি ঘটিল দেই, এতিয়াও সময় আছে, সলনি হোৱা। দেউতা, মোক আশীৰ্বাদ কৰিব এই ইণ্টাৰভিউত যাতে মই পাছ কৰিব পাৰোঁ। মোৰ আশীৰ্বাদ তোমাৰ লগত সদায় আছে, তুমি যোৱা, তুমি এই পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হ'ব পাৰিবা। আপুনিও মোক আজি আশীৰ্বাদ দিয়ক, মোৰ সপোনটো চাগে যাতে বাস্তৱত পৰিণত হয়। মোৰ দৰে অজাতে এজনীয়ে মোক এইদৰে চুবলৈ ক'ত সাহস পালে? যা যা, এইখিনি পৰা আঁতৰি যা, একো সপোন চপোন পূৰ নহয় তোৰ। তই ডক্টৰ হ'লেও তোৰ ওচৰত বেজি ল'বলৈ কোনো নাযায়, এইবিলাক সকলো কামৰ পৰা হাত সাৰিবলৈ তোৰ বাহানা, আঁতৰ। এই শাহুমাৰ আশীৰ্বাদ নহ'লেও হ'ব, যোৱা, মই আশীৰ্বাদ দিছোঁ নহয়, তোমাৰ সপোন নিশ্চয় পূৰ হ'ব। তুমি এইখিনি তেনেকৈ ৰৈ থাকিব নালাগে, সোনকালে যোৱা, চহৰলৈ যোৱা বাছখন আকৌ পাবগৈ লাগিব নহয়, যোৱা। খুৰা, খুৰা ঘৰত আছেনে? অ' খুৰাটো, কোন নহ সেইটো বাহিৰত, ইমান টেটুফলা চিঞৰি আছ যে বাহিৰৰ পৰা, ভিতৰলৈ সোমাই নাহ কিয়, ভিতৰলৈ সোমাই আছোন। দাদু, গাঁওখনত একেবাৰে হুলস্থুলৰ পৰিৱেশ হৈ আছে, আপোনালোকে পিছে গম পাইছেনে নাই? কি গাঁৱত হুলস্থুল হৈ আছে, কিবা কাৰোবাৰ অঘটন ঘটিল নেকি? বিকু, গাঁৱত কাৰোবাৰ কিবা হ'ল নেকি? তই কিবা গাঁৱত হুলস্থুল হৈ থকাৰ কথা কোৱা শুনিলো? নাই নাই খুৰাদেউ, খুৰীদেউ, গাঁৱত কাৰো একো হোৱা নাই। পিছে আপোনালোকৰ বোৱাৰীৰ খবৰটো আপোনালোকে এতিয়ালৈকে পোৱাই নাই নেকি? আপোনালোকৰ বোৱাৰীয়ে ডক্টৰৰ ইণ্টাৰভিউত পাছ কৰিলে নহয়, 200 কেণ্ডিডেটৰ ভিতৰত আপোনালোকৰ বোৱাৰীয়ে ফাৰ্ষ্ট হৈছে, আৰু এতিয়া আপোনালোকৰ বোৱাৰীক আমাৰ অঞ্চলৰ ভিতৰত ডাঙৰ ডক্টৰ হ'ব। সঁচাকৈ দেই, আপোনালোকৰ বোৱাৰীজনী বহুত ভাল, আপোনালোকৰ বোৱাৰীজনীৰ বাবে আমাৰ দৰে পিছপৰা গাঁও এখনৰ নাম আজি বাতৰি হেডলাইনত ঠাই পাইছে। মই সঁচাকৈ কৈছোনে, আমাৰ বোৱাৰীয়ে সঁচাকৈ ডক্টৰৰ ইণ্টাৰভিউ পাছ কৰিলে? খুৰাদেউ, এইটোত আকৌ মিছাকৈ ধেমালি কৰিবলগীয়া কি কথা আছে, এতিয়া আৰু আপোনালোকে ভালকৈ মাছ মাংসৰে পাৰ্টি খুওৱাৰহে কথা। খুৰীদেউ, আজি ৰাতি পিছে খানাটো কিহে খুৱাব এতিয়া? খানাটো খুৱাবলৈ আছে অ, ডক্টৰৰ ইণ্টাৰভিউটোতহে পাছ কৰি যেনিবা ডক্টৰ হৈছে,
তাতে না এনে কি ফুটি কইবলগিয়া তো কথাটো হল হে অজাজি জনীৰ হাতে এনে কোনে বেজি খোজ খাবলৈ যাব বাৰু এই এনে এখন হুলস্থুল নকৰিবি দে আমাৰ ঘৰত তহৰ খানা খাবলৈ মন গৈ আছে নিজে পইচা তুলি খা গৈ যা আমাৰ ঘৰত একো খানা চানা খোৱাবলৈ নাই পুৰি দো আপুনি এবলা কি কথা কৈছে হয় না কথা হৈছে মই মৰিলো হ ওই বিকু খুৰিয়া দে কি হৈছে বাৰু ওই বুৰি বুৰি চা এফালে হাসন মাৰ কিবাটা হৈছে আইনে কো টকা পৰি আছে যে দেউতা ধৰকচোন ধৰক মাক ৰুমৰ বিছনাখনলৈ লৈ যাও তুমি ঠিকে কৈছা বিকু আসনা খুৰিয়া দেউক ধৰো এৰা এতিয়া আৰু গাটো কেনেকুৱা পাই আছা গত গৈ অকণমান ভাল পাইছো পিছে মোৰনো কি হৈছিল মই শুন একো মনতেই নাই বোৱাৰীয়ে ডক্টৰৰ চাকৰি পোৱা বুলি বিকুৱে আহি ক'লত তোমাৰ খং উঠি গৈছিলে নহয় তাৰ পিছ মুহূৰ্ততে মাথা চাথা ঘূৰাই পকাতে সৰি পৰিলা বোৱাৰীয়ে আকৌ বিকুকে মোকে ক'লে বোলে তোমাৰ বিছনাখনলৈ লৈ আহিবলৈ আমি দুটাই দাঙি লৈ আহিলোঁ বোৱাৰীয়ে চাই মেলি ইনজেকশ্যন এটা দিলে আৰু বোৱাৰীয়ে কৈছা এইকণ সময় যদি বোৱাৰী ঘৰত নাথাকিলেহেঁতেন আজি তুমি এইদৰে কথা ক'বলৈ নোৱাৰিলাহেঁতেন কমাতে গ'লা হয় তুমিহে আকৌ বোৱাৰীজনীক জাতি অজাতি লৈ ভেদভাৱ কৰি থাকা আজি সেই অজাতি বোৱাৰীজনীৰ বাবেই তুমি জীৱন দান পালা হয় নেকি মোৰো এতিয়াহে উপলব্ধি হৈছে মই বৰ ডাঙৰ ভুল কৰি আছিলোঁ এতিয়া বোৱাৰীজনী ক'ত আছে মাতকচোন মই কৰা ভুলবোৰৰ বাবে তাইৰ ওচৰত মই ক্ষমা বিচাৰিম বোৱাৰী চাওঁ এইফালে আহাচোন মায়ে মাতিছে দেউতা কিবা কৈছিলে দেউতাৰাই একো কোৱা নাই অ' বোৱাৰী মইহে তোমাক ক'বলগীয়া বহুত কথা আছে আহাচোন তুমি মোৰ ওচৰতে বহাহি কিন্তু মা মই জানো আপোনাৰ ওচৰত বহিব পাৰিম বোৱাৰী তুমি মোক আৰু লাজ নিদিবা মই কৰা ভুলৰ বাবে মই সঁচাকৈয়ে আজি অনুতপ্ত এতিয়াৰ পৰা গাঁৱৰ মানুহে কি কয় মোৰ তাত মন দিবলগীয়া নাই এতিয়াৰ পৰা তুমি আৰু মই মাক আৰু জীয়েকৰ দৰে থাকিম আহা তুমি মোৰ ওচৰলৈ আহা মা আপোনাৰ মুখৰ পৰা এইষাৰ কথা শুনিবলৈ মই বহুত দিনৰ পৰা ৰৈ আছিলোঁ আজি সঁচাকৈ মই বহুত সুখী হৈছোঁ মোৰ মনটো আজিহে ফৰকাল লাগিছে এইটো দিনৰ বাবে ময়ো বহুত দিনৰ পৰা অপেক্ষাৰে ৰৈ আছিলোঁ এতিয়াৰ পৰাহে যদি ঘৰখনত শান্তিৰে থাকিব পাৰোঁ শান্তিৰে উশাহ ল'ব পাৰোঁ ইমানটা চিন্তা কৰি থাকিব নালাগে মাৰ প্ৰেচাৰটো হাই হৈ গৈছিলে এতিয়া মই মাক ইনজেকশ্যন এটা দি দিলোঁ নহয় অলপ সময় শুই দিয়াৰ পাছতে মাৰ চেঞ্জ আহি যাব ইমানকৈ আৰু চিন্তা কৰিব নালাগে কিন্তু মা যদি সেইকণ সময়ত মই নাপালোহেঁতেন মা হয়তো কমাত গুচি গ'লহেঁতেন ভাগ্য ভাল মই সেইকণ সময়ত ঘৰতে আছিলোঁ হয় দিয়ক নব আপোনাৰ দৰে ডক্টৰ এজনী আমাৰ গাঁওখনত হৈ বহুত ডাঙৰ সহায় হ'ব এতিয়া তই কথাটো ঠিকে কৈছ বিকু পিছে তয়ো ঘৰলৈ যাগে যা গধূলি হ'বলৈ হ'ল নহয় ঘৰতো তোৰ চিন্তা কৰি থাকিব হয় পিছে কথাটো এতিয়া ডক্টৰণী এজনী ওচৰত আছে যেতিয়া ইমানকৈ আমি চিন্তা কৰিবলগীয়া একো কাৰণেই নাই মই গৈ থাকোঁ দিয়ক পিছত বাৰু আকৌ এবাৰ আহি খবৰ এটা লৈ যামহি যোৱাচোন যা মাৰ মুখত পানী অকণমান আনি দিবি আহি দেউতা মই দিলে মায়ে জানো পানী খাব এই আনাগেচোন যোৱা ময়ো চাওঁচোন আজি তোমাৰ হাতেৰে মায়ে পানী খায় নে নাখায়